আজি আমি সদৌ অসম বিশেষ আৰক্ষী বিষয়া এছ পিসকলে এখন বিশেষ কাৰণত আমি আজি সংবাদ মেলখন আয়োজন কৰিবলগীয়া হ'ল। বিশেষকৈ আমাৰ উত্তৰ কাছাৰ পাৰ্বত্য জিলাৰ বৰ্তমানৰ ডিমা হাছাও হাফলঙত যিসকল এছ পি অ' জোৱানে শ্বহীদ হৈছিলে তেওঁলোকৰ বেছিভাগ শ্বহীদে আজিলৈকে চৰকাৰৰ পৰা এটকা অনুদান পোৱা নাই। বিশেষকৈ যিকেইজন উগ্ৰপন্থীৰ গুলিত নিহত হৈছিলে তেওঁলোকে চৰকাৰৰ পৰা মাত্ৰ 5,00,000 টকা অনুদান দিছিলে, কিন্তু সেই অনুদান সেই অনুদানৰ পিছত আজিলৈকে একেবাৰে অনুদান আগবঢ়া নাই। আমি আপোনালোকৰ জৰিয়তে ক'বলৈ ওলাইছোঁ যে সদ্যহাতে কেইদিনমান আগতে বা কাশ্মীৰৰ বিভিন্ন অঞ্চলত যিবিলাক জোৱান শ্বহীদ হয় তেওঁলোকক চৰকাৰে 20,00,000 টকাকৈ আগবঢ়াইছে, কিন্তু আমাৰ অসমত যিবিলাক উগ্ৰপন্থীৰ গুলিত নিহত হৈছে এছ পি অ'জন তেওঁলোকক সেই সীমিত আৰু আগবঢ়া নাই। আমি এছ পি অ'সকল অসমৰ লগতে উৰিষ্যা, ঝাৰখণ্ড, কাশ্মীৰত 10,000 এছ পি অ' নিয়োগ কৰিব লাগে বুলি জনাইছে। গতিকে আমাৰ গোটেই ভাৰতবৰ্ষতে আমাৰ এছ পি অ'সকল আছে আৰু ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলৰ এছ পি অ'সকলে যিটো সুবিধা পায় অসমৰ এছ পি অ'সকলে সেইটো সুবিধা নাপায়। গতিকে আপোনালোকৰ জৰিয়তে চৰকাৰক কাটৰে অনুৰোধ জনাইছোঁ যে আমাক আমাৰ স্থায়ী সংস্থাপনটো লগতে আমাৰ যি এছ পি অ' পৰিয়াল আছে এছ পি অ' পৰিয়ালসকলক তেওঁলোকৰ এজন সদস্যক স্থায়ী সংস্থাপন দিব লাগে আৰু আৰু আমি চৰকাৰৰ হৈ দেশৰ হৈ অসমী মাতৃৰ হৈ আমি আৰু অধিক উৎসাহেৰে আমি সৰ্বোচ্চ ত্যাগ কৰি হ'লেও আমি কাম কৰি যাম।